নমস্কার মূর চল্যা ভিডিও লো স্বাগতম জানাইছো সকলকে আপনার কেনে আছে আপনার নিশ্চয় ভালো মোরে ভাল নিশ্চয় আর আমি গেছিলো ভৈরবপূর্ণ মানে সকল মিলি পেলায় গেছিলো আর গৈ পেলাই তাত অকণমান ভিডিঅ' বনালোঁ আপোনালোকৰ মাজলৈ যাতে দিব পাৰোঁ আৰু মোৰ স্মৃতি হিচাপে যাতে ৰৈ যায় আৰু যিসকল মোৰ চেনেল লৈ নতুনকৈ আহিছে তেওঁলোকে প্লিজ মৰম লগা কমেণ্ট এটা কৰিব আৰু লাইক এটা কৰিব আৰু লগতে মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আৰু কমেণ্ট এটা কৰিবলৈ নিশ্চয় নাপাহৰিব দেই আৰু বাকীখিনি বাৰু পাছত দেখাই আছোঁ আপোনালোকক আমাৰ ভৰপোণত গৈ কি কি হয় আৰু আমি ৰাতিপুৱা সময়ত ওলালোঁ চাৰে ছটামান বজাত মানে ওলোৱা আমাৰ বহুত দেৰি হৈ গ'ল আৰু সেইকাৰণে তাত গৈ গৈ খোৱালৈ বহুত লেট হৈ গ'ল গৈ পাইছোঁগৈ আমি দুটামান বজাত গৈ পেলাই অলপ ৰখি পেলাই আকৌ আমাৰ খোৱা বোৱাৰ কাৰণে আয়োজন কৰিব লাগে হয় সেইকাৰণে আমি ভিডিঅ'টো মানে মই ইমান বনাবও নোৱাৰিলোঁ আৰু যিকণ বনাইছোঁ সেইকণকে আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰিছোঁ আপোনালোকে মৰমেৰে গ্ৰহণ কৰি ল'ব আৰু আৰু দেখাই যাম বাৰু কি কি হয় অকণমান আৰু এইডোখৰতে বন্ধুত্বখন দেখি ইমান মৰম লাগিলে আৰু তাকে মই অকণমান যিটো মানে ভাল আহিলে তাকে তাকো মই অকণমান আপোনালোকৰ মাজলৈ দেখাই দিছোঁ আৰু মোৰ স্মৃতি হিচাপে ৰখি যাব যাতে মই কেতিয়াবা দেখা পাইছিলোঁ সেইকাৰণে আৰু দেখিম মৰম লাগিলে কৰি আছে ৰাতিপুৱা সময়ত সেইকাৰণে মানে আপোনালোকৰ বজালৈ দেখাই দিলোঁ অকণমান আৰু গৈ পেলাই তাত মানে আমাৰ খোৱাৰ বাবে আয়োজন কৰা হ'ল আৰু সকলোৱে মিলি জুলি তাত বনালোঁ বনাই পেলাই খোৱা হ'ল তাৰপিছতহে আমি চাৰিটামান বজাত ঘূৰিবলৈ কাৰণে ওলাই গৈছিলোঁ চাৰিটা বজালৈ সন্ধিয়াই হৈ গ'ল আৰু এইফালে দেখিবলৈ যিমান ধুনীয়াকৈ পানী বৈ আছে মই বোলো অকণ দেখাই দিওঁ মন চাফা পানী দেখিমান মৰম লাগিছে বীজখনৰ তলৰ পৰা এনেকৈ গৈছে তাৰপিছত সেইকাৰণে দেখাই দিলোঁ অকণমান আৰুনো কি দেখা নাই ধুনীয়া হৈ গ'ল আৰু আমাৰ অহাৰো টাইম হৈ গ'ল পাঁচটা বজাত আমি আকৌ গৰলৈ ৰাওনা হৈছোঁ আহি পোৱালৈ পোৱালৈ আমাৰ কেইটা বাজিছে বাৰটামানেই বাজি গ'লগৈ কাৰণ চাৰে পাঁচটামান বজাত আমি তাৰ পৰা গাড়ীত উঠিছিলোঁহে তাৰপিছত এইফালে অলপ ভূ বয়ে দেখিলোঁ আমলখি গছো আছে ইমান ধুনীয়া হৈ কিন্তু আমলখিহে খাবলৈ নাপালোঁ দেই আমলখি গছৰ মানে গছকেইজোপাহে লটনা হৈ আছে আৰু এইফালে ইমান সুখ পাহাৰ আমাৰ ইফালেও পাহাৰ আছে কিন্তু সেইটো পাহাৰ ইমানেই ওখ মানে আমাৰ পাহাৰতো বহুত আমাৰ ইফালেতো সৰু সৰু পাহাৰ তাকে সেই আৰু শিলবোৰ দেখি এনেকুৱা লাগিছিল যে গোটেই শিলখিনিয়ে মই বেগত ভৰাই লৈ আহিম নেকি আৰু মনটো ইমান আনন্দ হৈ গৈছিল নহয় সেয়ে আপোনালোকৰ মাজলৈও প্ৰেৰণ কৰি লৈ চাই যদি ভিডিঅ'টো ভাল পায় প্লিজ লাইক এটা কৰি দিব বাই বাই